ফাইনেলি আমাৰ বজাৰখন হ'ল 6 কুইণ্টেল চাউল আমি অলৰেডি কিনিলো 4 কুইণ্টেল আলু 2 কুইণ্টেল পিয়াজ মিঠাতেল প্ৰায় 1000টা বটল আৰু প্ৰায় 1000টা বটল পানী বটল তাৰ লগতে 1000 পিস স্যানিটাৰী পেডছ লৈছো আৰু লগতে পেন্টিও আমি লৈ লৈছো পেডছটো ধৰা সকলোৱে দিছে আমিও পেডছ লৈয়ে আহিছো আপোনাৰ ষ্ট্ৰেছ ফ্ৰী হওক আমি লৈ আহিছো কিন্তু পেন্টি সকলোৱে দিয়া নাই সো সেইকাৰণে মই কৈছো পেন্টি লৈ লওঁ আৰু পিন্ধিবৰ কাৰণে মেক্সি লৈ লওঁ ইয়াৰ লগতে কচুৱা আৰু সাবুনো আমাৰ লগত আছে এই গোটেইখিনি বস্তুৰ লগতে আমাৰ কোম্পানীৰ ফালৰ পৰা মিলমেড চিকেনো থাকিব তো আটাইতকৈ ভাল লগা কথাটো হৈছে নবনোৱাকৈ প্ৰতি খাজতে মাংস খাব পাৰিব আপোনালোক যিসকলে মোক সহায় সহযোগিতা আগবঢ়াইছে তেওঁলোকক বহুত বহুত ধন্যবাদ সঁচাকৈ ইয়াৰ মানুহবিলাকৰ অৱস্থা দেখিলে বহুত বেছি দুখ লগা আপোনালোকে যেতিয়া ইয়াত নিজে আহি চাব আপোনালোকৰ খুব বেছি বেয়া লাগিব যি আমাৰ টাৰ্গেট 1000 জন অহাকালিলৈ ইয়াতকৈ বেছি হ'ব গতিকে এতিয়াও যদি আপোনালোকে আমাক সহায় সহযোগিতা আগবঢ়াব বিচাৰিছে তেতিয়াহ'লে মই স্ক্ৰীনত স্কেনাৰটো দি দিছো আপোনালোকে দিব পাৰে মনত ৰাখিব ৰাইজে নখ জোকাৰিলে নৈ বয় আহক আমি